নমস্কাৰ বন্ধুসকল, কিউৰিয়াছ এবাউট লাৰ্ণিঙলৈ সকলোকে বহুত বহুত স্বাগতম জনাইছোঁ। আজি আমি পানী আৰু ছডিয়ামে বিক্ৰিয়া কৰিলে কি হয় সেইটো চাম। ইয়াতে আমি ছডিয়ামটো কাটি লৈছোঁ। এতিয়া এই ছডিয়ামখিনি আমি পানীত দি চাম কি হয়। ছডিয়াম তো জ্বলাবি আৰু ধোঁৱা চোৱা না ভাবি সঁচাকে দেখিবলৈ নাই নহয়। গতিকে বন্ধুসকল, পৰীক্ষাটোৰ পৰা আমি কি বুজিলোঁ? গোটা ছডিয়ামে পানীৰ লগত বিক্ৰিয়া কৰি পেলাই ছডিয়াম হাইড্ৰক্সাইড আৰু হাইড্ৰজেন গেছ উৎপন্ন কৰে। এই উৎপন্ন হোৱা হাইড্ৰজেন গেছখিনিয়ে পুনৰ বায়ুত থকা অক্সিজেনৰ লগত বিক্ৰিয়া কৰে আৰু সেই বিক্ৰিয়াৰ ফলত কি হয়, আমি ইমান ডাঙৰ বিস্ফোৰণ এটা দেখিবলৈ পালোঁ। মন কৰিবলগীয়া যে ইয়াত যথেষ্ট পৰিমাণৰ তাপ, পোহৰ আৰু শব্দ শক্তিৰ উৎপন্ন হৈছে। গতিকে এই বিক্ৰিয়াটো এটা তাপবৰ্জী বা এক্সথাৰ্মিক ৰিয়েকশ্যন। চ' বন্ধুসকল, আপোনালোকে যদি আমাৰ পৰীক্ষাটো চাই ভাল পালে তেতিয়াহ'লে আপোনালোকৰ লগতে ক্লাছ 9-10 ষ্টুডেণ্টখিনিক এই বস্তুখিনি দেখাব। কাৰণ তেওঁলোকে এইখিনি বস্তু দেখিলে ছায়েন্সৰ প্ৰতি তেওঁলোক আকৰ্ষিত হ'ব, লগতে এই বস্তুটোৰ মেকানিজমটো তেওঁলোকে বুজি পাব। এই বিক্ৰিয়াটো কিয় সংঘটিত হ'ল? কাৰণ ছডিয়াম এটা সক্ৰিয় ধাতু। গতিকে ছডিয়ামে পানীৰ লগত বিক্ৰিয়া কৰি পেলাই ছডিয়াম হাইড্ৰক্সাইড আৰু হাইড্ৰজেন গেছ উৎপন্ন কৰে আৰু সেই হাইড্ৰজেন গেছখিনি কি কৰে, বায়ুত থকা অক্সিজেনখিনিৰ লগত বিক্ৰিয়া কৰি পেলাই সেই বিস্ফোৰণটো সংঘটিত কৰিলে। গতিকে বন্ধুসকল, আপোনালোকে যদি আমাৰ এই পৰীক্ষাটো, আমাৰ এই এক্সপেৰিমেণ্টটো ভাল পাইছে বা চাই ভাল পালে তেতিয়াহ'লে লগৰখিনিৰ লগত শ্বেয়াৰ কৰক আৰু ক্লাছ 9-10 ষ্টুডেণ্টখিনিক এই বস্তুবিলাক দেখাওক, তাতকৈ সৰুখিনিকো দেখাব পাৰে, যাতে তেওঁলোকে বিজ্ঞানৰ প্ৰতি আকৰ্ষিত হয়।